নমস্কাৰ বন্ধুসকল, জ্যোতিষ ব্লগৰ নতুন এটা খণ্ডলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি এটা জোলৰ ৰেচিপি লৈ আহিছোঁ, নৰসিংহ মাছৰ জোল। আৰু এটা বিশেষ বস্তু দি বনাইছোঁ, সেইটো হৈছে চাউলৰ গুড়ি। আৰু কেনেকৈনো বনালোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। আৰু এয়া হৈছে নৰসিংহ পাত ধুই পেলাই পানীত তিয়াই থৈছিলোঁ। আৰু এটা মিক্সিৰ বাতি লৈছোঁ, এইখিনি যিহেতু পিহি ল'ব লাগিব, আৰু নৰসিংহ পাতখিনি মিক্সিৰ বাতিত দি লৈছোঁ। আৰু দিছোঁ এয়া চাউল এমুঠিমান হ'ব, তিয়াই থৈছিলোঁ পানীত। আৰু চাউলখিনি দিছোঁ, এতিয়া পানী দি পেলাই এইখিনি পিচি ল'ম। এয়া চাউলৰ গুড়ি আৰু নৰসিংহ পানী দি পিহি ল'লোঁ। এতিয়া আমাৰ আৰু কাম আছে, এখন চেকনি লৈ লৈছোঁ, নৰসিংহখিনি চেকি ল'ম। কাৰণ এতিয়া কোমলীয়া নৰসিংহ নাই যিহেতু, পাতখিনি বুঢ়া হয় আৰু পাতখিনি দিলে মানে খাবলৈ বহুত বেয়া লাগে, সেয়েহে এতিয়া ৰসটো উলিয়াই ল'ম চেকনিৰে চেকি পেলাই। আৰু ইয়াৰ নৰসিংহৰ ৰস উলিয়াই হৈ গ'ল, এতিয়া অকণমান দেৰি গৰম কৰি ল'ম। আৰু এইফালে কেৰাহীত তেল দি ল'লোঁ, আৰু কেইটামান দিছোঁ গোটা জিৰা, এটা শুকান জলকীয়া, এখিলা তেজপাত, আৰু দিম পিঁয়াজ, এটা ডাঙৰ চাইজৰ পিঁয়াজ দিছোঁ, বহুতো দিয়া নাই। লৰাই দিম এতিয়া ভালদৰে। আৰু দিব লাগিব, মই পিহি থৈছোঁ আদা, নহৰু আৰু কেঁচা জলকীয়া দুটা পটাত পিচি থৈছোঁ, আৰু এইখিনি দি দিলোঁ, দি লৰাই দিছোঁ। আৰু এতিয়া দিম শুকান মছলা। শুকান মছলা একো বিশেষ দিয়াই নাই ইয়াত, মাত্ৰ হালধি দিছোঁ এচামুচ, আৰু অকণমান ধনিয়া গুড়ি, আৰু একো নিদিওঁ, সেয়াই হৈ যাব। কাৰণ মাছৰ জোলত মছলা দিলে খাই বেয়া লাগে, আৰু যিহেতু নৰসিংহৰ লগত বনাইছোঁ, আদা নহৰু দিছোঁৱেই, আদা নহৰু দিলে ভাল লাগে। আৰু মাছকেইডোখৰ তেলতে দি দিছোঁ, ফ্ৰাই কৰি থোৱা আছিলে, পিঁয়াজৰ লগতে দি পেলাই অকণমান লৰাই দিছোঁ, যিহেতু ঠাণ্ডা হৈ গ'ল, সময় হ'ল ফ্ৰাই কৰি থোৱা। আৰু এতিয়া দিম গৰম কৰি থোৱা নৰসিংহ জোলখিনি, এইখিনি চাওক কেৰাহীত দি দিছোঁ, এটা সুন্দৰ কালাৰ উঠিছে নহয়নে বাৰু। আৰু ইয়াত দিব লাগিব নিমখ, নিমখ দিয়াই নাই নহয়, এয়া সোৱাদ অনুসৰি নিমখ দি দিছোঁ। আৰু উতল এটা আহিব লাগিব, মই প্ৰায় পাঁচ মিনিটমান উতলালোঁ, অকণমান পানীও দি দিছোঁ দেই। আৰু সেয়া 5 মিনিট উতলাই আছোঁ, হৈয়ে যাব, এতিয়া পূৰা উতলি আছে আৰু। এয়া চাওক 5 মিনিট উতলালোঁ, অলপ জোল শুহিও গ'ল আৰু কালাৰটো চেঞ্জ হৈ গ'ল। আমাৰ নৰসিংহ মাছৰ জোল হৈ গ'ল চাউলৰ গুড়ি দিয়া। আৰু বন্ধুসকল, এই ৰেচিপিটো যদি আপোনালোকে এইদৰে বনাই খোৱা নাই, মই বনোৱাৰ দৰে আপোনালোকে বনাই খাব। আৰু ভিডিঅ'টো যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। জ্যোতিষ ব্লগ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব। আৰু মোৰ আহিবলগীয়া ভিডিঅ'সমূহ পাই থাকিবলৈ কাষতে থকা বেল আইকনটো টিপি দিব। বাই বাই।